পদক জয়ৰ পিছতে উন্নয়নমুখী হবলৈ আৰম্ভ হৈছে লাভলিনা বৰগোহাঁইৰ জন্মগাঁও গোলাঘাটৰ বাৰমুখীয়া পকীপথৰ পিছত এবাৰ বাৰমুখীয়া নিৰ্মাণ হ'ব জল জীৱন মিছনৰ অধীনত পানী যোগান প্ৰকল্প বিশুদ্ধ পানীৰ বাবে আপোন গাঁৱত নাৰিকল ভাঙি লাভলিনা আধাৰশিলা স্থাপন কৰিলে চৰকাৰী আঁচনি লাভলিনাৰ গাঁৱত উন্নয়নৰ যাত্ৰা পকীপথৰ পিছত পানী যোগান চৰকাৰী আঁচনিৰ আধাৰশিলা স্থাপন লাভলিনাৰ টকিঅ' অলিম্পিকত লাভলিনাৰ সফলতাৰ পাঞ্চ পৰাৰ পিছতেই গোলাঘাটৰ বাৰমুখীয়া গাঁৱত পৰিছে চৰকাৰৰ দৃষ্টি অলিম্পিক জয়ী লাভলিনা বৰগোহাঁইৰ গাঁৱত আৰম্ভ হৈছে ইটোৰ পিছত সিটো উন্নয়নমূলক কাম পকীপথৰ পিছত এইবাৰ বাৰমুখীয়া গাঁৱত চলিছে পানী যোগান প্ৰকল্প জল জীৱন মিছনৰ অধীনত খুদ লাভলিনাই আধাৰশিলা স্থাপন কৰিলে চৰকাৰী আঁচনিৰ অলিম্পিকত পদক অৰ্জন কৰাৰ পিছত লাভলিনাৰ গাঁৱত এইটো দ্বিতীয়টো চৰকাৰী প্ৰকল্প গোলাঘাট জিলা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দ্বাৰা নিৰ্মাণ কৰা হ'ব এই বাৰমুখীয়া বিশুদ্ধ পানী যোগান আঁচনি আপোন গাঁওখন উন্নয়নমুখী হোৱা দেখি উৎফুল্লিত হৈ পৰিছে বক্সিং ৰাণী লাভলিনা বহুত ভাল লাগিছে যিহেতু এতিয়া আমি ঘৰে ঘৰে ভাল পানী খাবলৈ পাম আৰু যেনেদৰে অঞ্চলটোৰ উন্নতি হৈছে তেনেদৰে যদি উন্নতি হৈ যায় আগন্তুক সময়ত কোনো ঘৰতে একো যাতে প্ৰব্লেম নহ'ব সকলোৱে ভালদৰেই বহুত উন্নতি হ'ব ইপিনে দীৰ্ঘদিনৰ পিছত আপোন ঘৰখনত সময় কটাবলৈ পাই আপোন পাহৰা হৈছে বক্সাৰগৰাকী 15 ছেপ্টেম্বৰলৈ নিজ ঘৰতে কটাব লাভলিনা বৰগোহাঁই লাভলিনাক চাবলৈ তথা লাভলিনাৰ সৈতে একপি চেলফি উঠিবলৈ পুৱাৰে পৰা ভিৰ কৰিছে অসংখ্যজনে ৰাইজৰ মৰম চেনেহ পাই আৱেগিক হৈ পৰিছে লাভলিনা বহুত ঘৰত মানুহ আছে মানুহক লগ কৰোঁতে গৈছে বেলেগ টাইম একো পোৱাই নাই কিন্তু তথাপিও মা দেউতাৰ লগত বহি খাবলৈ পাইছে সেইটোৱে মোৰ কাৰণে বহুত দুদিন বা তিনিদিন থকা হ'ব কাৰণ মই ভাবিছোঁ 10 বা 15 তাৰিখৰ ভিতৰৰ পৰা মই আকৌ নিজৰ ট্ৰেইনিং আৰম্ভ কৰিব লাগিব যিহেতু অলপ টাইম হৈ গৈছে এনেদৰে মই থাকিলে নহ'ব উল্লেখ্য যে টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক অৰ্জন কৰাৰ পিছত এইবাৰ লাভলিনাৰ লক্ষ্য পেৰিছত স্বৰ্ণ পদক আজুৰি অনাৰ স্বৰ্ণ জয়ৰ সপোনেৰে শীঘ্ৰে পুনৰ কঠোৰ অনুশীলনত নামিব অসম কন্যাগৰাকী মোৰ লছ হৈছে ট্ৰেইনিং যিহেতু কৰিব একেবাৰে পোৱা নাই ভালকৈ শুব পোৱা নাই খাবও পোৱা নাই একেবাৰে অকণমান মানে লছ হৈছে আৰু ট্ৰেইনিং যিহেতু ৰখাই দিয়া হৈছে সেইটো কাৰণে সোনকালে মই ট্ৰেইনিং ষ্টাৰ্ট কৰিব বিচাৰিছোঁ 10 তাৰিখৰ পৰা মই নিজৰ ট্ৰেইনিং ষ্টাৰ্ট কৰিম তাৰ আগতে দুদিনমান মুম্বাই যাব লাগিব আৰু দিল্লী যাব লাগিব বিশ্ব জয় কৰি দেশৰ লগতে অসমলৈ সুনাম কঢ়িয়াই অনা লাভলিনাক লৈ এতিয়া গৌৰৱ অনুভৱ কৰিছে বাৰমুখীয়াৰ ৰাইজে এইগৰাকী লাভলিনাৰ বাবে আজি দীৰ্ঘদিনে পিছ পৰি থকা গাঁৱলৈ আহিছে আশাৰ বতৰা আৰম্ভ হৈছে বাৰমুখীয়া গাঁৱৰ উন্নয়নমুখী যাত্ৰা সৰু পথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট